নমস্কাৰ বন্ধু বান্ধৱীসকল, কেইদিনমান মানে দুদিনমান আগতে মোৰ তাত বগৰীগুৰিৰ পৰা বাক্সা ডিষ্ট্ৰিক্ট এটা কল আহিছিলে। তাত ক'লে তেওঁলোকে যে তিনি চাৰিডাল হাফ একেলগে ওলাইছে। গৈ কিনে দেখিলোঁ তাত কপাৰ হেডৰ ট্ৰিংকেট স্নেক, বহুতে বাট্ৰাছ বুলি কয়, কিছুমানে ৰায়াল হাফ বুলিও কয়, যিডাল অভিষাক্ত হাফ হয়। তো মই গৈ কিনে তাত বাকীকেইডাল গুচি গৈছিল, এডাল ৰেস্কিউ কৰিলোঁ। তো কেনেদৰে ৰেস্কিউ কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু একেলগে হাফ তিনিডাল চাৰিডাল ওলোৱাৰ মেইন কাৰণ হ'ল এতিয়া তেওঁলোকৰ প্ৰজনন কাল চলি আছে, সেইবাবে একেলগে দেখিবলৈ পোৱা গৈছে। তো ভিডিঅ'টো চাওক আপোনালোকে কেনেদৰে ৰেস্কিউ কৰিলোঁ। ভাল লাগে, লাইক শ্বেয়াৰ কৰিব আপোনালোকে। মই পাৰ্থ, বন্ধুৰ পৰা কল অহাৰ লগে লগে মই ইয়াত বগৰীগুৰিলৈ আহিলোঁ। তো ইয়াতে আইতা হ'ব, আইতা বয়সৰে হ'ব, পৰিয়ালৰ মাজত একেলগে চাৰি পাঁচডাল একেলগে হাফ ওলাইছিলে। তো আপোনালোকে চাওক কেনেদৰে টিনৰ পাতৰ ওপৰত ইয়াতে হাফডাল আছে। তেওঁলোকে বহুত ভয় খাই আছিল বিষাক্ত হাফ বুলি। তো মই আহি কিনে দেখিলোঁ আপোনালোকে লক্ষ্য কৰিছে এইডাল কপাৰ হেডেড ট্ৰিংকেট স্নেক, যিটো আমাৰ চাইণ্টিফিক নাম হ'ব কলকনেথাছ ৰেডিয়েটাছ, আৰু আমাৰ অসমীয়াত স্থলুৱা নাম বহুতে বাট্ৰাছ বুলি কয়, আৰু কিছুমান জেগাত ডায়েল হাফ বুলি কয়, যিডালৰ অকণো বিষ নাই। আপোনালোকে এইটো ভুল ধাৰণা আপোনালোকে দূৰ কৰক যে ইয়াৰ বিষ থাকিব পাৰে, কিবা থাকিব পাৰে। তো অকণমান উদ্ধাৰ কৰোঁতে অকণমান কষ্ট হৈছে, কাৰণ বহুত বহুত ওপৰত, যেনেকৈ ওপৰত চাওক আপোনালোকে ওপৰত আছে এইডাল। আপোনালোকে বেৰাত উঠা, কোনোবা ঘৰৰ ওপৰত উঠা এইডাল বিখ্যাত হাফ আপোনাৰ, এইডাল ওপৰত বগাই থাকিব পাৰে এই হাফডাল। তো বহুত ভয় খাই আছিল একেলগে। চাওক আপোনালোকে, মই এইডাল উদ্ধাৰ কৰাৰ মেইন কাৰণ এইটোৱে যে জংঘলত দেখিন যাব চেষ্টা কৰিছে, কিন্তু আইতাহঁতে ভাবিছে কি পুনৰ আহিব, সেইকাৰণে মই ইয়াৰ পৰা ধৰি লৈ গৈ সুৰক্ষিত স্থানত এৰি দিম, য'ত আমাৰ হাফডাল ধুনীয়াকৈ পৰিৱেশৰ লগত মিলি যাব পাৰে। সেইটো মই এতিয়া ৰেস্কিউ কৰিম। তো ৰেস্কিউ কৰাৰ অকণমান সমস্যা সৃষ্টি হৈছে, আপোনালোকে নিজে দেখিব পাৰিছে, ইয়াতে গছ বেৰা দিয়া আছিল যাৰ ফলত ৰেস্কিউ কৰিবলৈ টান হৈছে, বাৰ বাৰ ফাকেৰে সোমাই গৈ আছে। তো আপোনালোকে চাই থাকক এতিয়া কেনেদৰে ৰেস্কিউ কৰোঁ, আৰু হাফডাল আপোনালোকে কেনেকৈ চিনিব পাৰে, এইডাল কেনেকৈ আপুনি কপাৰ ডেড ট্ৰিংকেট স্নেক বা অভিষাক্ত হাফ, এইটো যাতে আপোনালোকে জানে, তাৰ বাবে মই আপোনালোকৰ দেহাৰ গঠনটো আপোনালোকক মই দেখাই দিম, যাতে কোনোবা দিনা আপোনালোকৰ ঘৰ দলালেও আপোনাৰ পৰিয়ালক ক'ব পাৰে যে এইডালৰ পৰা কোনো ক্ষতি নহয়, যাতে এইডাল নামাৰে, সেইটোৱে মই বাৰ বাৰ বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু মোৰ ইয়াতে বহুত যিসকলে সহায় কৰিছে তেওঁলোকক ধন্যবাদ, আৰু পাৰ্থটো বহুত ধন্যবাদ জনাইছোঁ। আৰু পাৰ্থই হাফডাল তেওঁৰে বহুত তেওঁ কৈ আছিল যে নৱদা মানে মোক এটা ভাইটিও কৈছিল নৱদা আহক, মোক চিনি পায় যিহেতু। তো পাৰ্থৰ লগত পাৰ্থক মই এই ক্ষেত্ৰত বহুত ধন্যবাদ জনাইছোঁ দেই পাৰ্থ। তো আপোনালোকে চাওক বেৰাৰ মাজেৰে সেইখিনি বহুত কষ্ট দিছে দেই ৰেস্কিউ কৰাতে, এইফালেৰে এবাৰ সোমাই যায়, সেইফালেৰে এবাৰ ওলাই যায়। তো ৰেস্কিউ অপাৰেশ্যনটো কেনেকৈ ছাকচেছফুল হয় আপোনালোকে চাই থাকক। তো হাফডাল ধৰি আনি মই ৰাস্তালৈ ওলাই আহিলোঁ। তো ইয়াত বহুতো মানুহ জমা লাগিছিল, বহুতে নিশ্চয় এতিয়াও ভাবে যে বাট্ৰাছ, যিডাল বাট্ৰাছ সাপ বিষাক্ত, সেই বাট্ৰাছ সাপ একচুৱেলি বিষাক্ত সাপ নহয়, বিষাক্ত সাপ এইকাৰণে নহয়, আৰু বিষাক্ত সাপৰ মেইন যিটো দুটা বি দাঁত, যেনে কোবৰা থাকে আমাৰ, গোৱাল সাপৰ থাকে, তো এই বি দাঁত দুটা আমাৰ এইডালত নাথাকে, আৰু এইডাল এগ্ৰেশ্যনতো বহুত আহে, মানে কাটিবলৈ বহুত চেষ্টা কৰে। তো আপোনালোকে যেতিয়া কাটিবলৈ চেষ্টা কৰে তেতিয়া চাব এছ আকাৰৰ হয়, এছ আকাৰৰ হৈ কেনে কাটিবলৈ চেষ্টা কৰে, মানে খুটিয়াবলৈ চেষ্টা কৰে। আৰু যেনে ৰাছেল ভাইপাৰ আপোনালোকে নিশ্চয় চিনি পায়, ৰাছেল ভাইপাৰৰ নিচিনাই হয়, এছ টাইপৰ আকাৰ লৈ কেনে খুটিয়াবলৈ চেষ্টা কৰে। আৰু মই আপোনালোকৰ ৰাইজক এইখিনিয়ে মই ক'বলৈ চেষ্টা কৰিছোঁ যে তেওঁলোকে যাতে তাতে থিয় দি থকা যিখিনি আছে সেইখিনিয়ে যাতে এইটো জানে যে এইডাল অবিষাক্ত হাপ, আৰু তেওঁলোকে যাতে কোনোবা তাত ওলালে ক'ব পাৰে এইডাল বিষাক্ত হাপ নহয়। মই যিখিনি পাৰোঁ মানুহক এইটোৱে বুজাবলৈ চেষ্টা কৰিছোঁ।
দেখো তোর বা লোকাল নাম কি কোয়া বাত কিছু মানে বাতরাস কই মানে আমি বাতরাস কই ঠিক আছে ইংলিশ হল ড্রিঙ্ক কোপার হেতে ড্রিঙ্ক কেছ নাই ঘরর নাম আপনালকে কেন্দ্র শুনিব পারে আপনালকে সাউক মূর্তু সাউক প্রথমতে মূর্তু সাউক কপার হেতে ড্রিঙ্ক কেছ নাই কিও কয় কারণ মূর্তু কপার কালার ঠিক আছে তো এই আপনালকে ব্ল্যাক লাইন এই যে ব্ল্যাক লাইন দেখছে দুই পারে ই পারে এটা আর হি পারে এটা আছে এই ব্ল্যাক লাইন যা আপনার একদম হেকক লগিন যাব তো আর মুরর সকুটু সাউক সকুটু উপরে আপনালকে দেখিছে অকমান কোলা লাইনিং আছে তো একেবারে হেকক লইকে এই কোলা লাইন দুই পারে দুডাল যাব তো আর একদম একদম হোয়াইট কালারও নহয় কিন্তু যেটো একদম হোয়াইট কালার বলে কব নারি পুরা দেহর পিছ ফালটো তেনেকুয়া কালারের হব তো বটলও ভরাবলে চেষ্টা করেছিলাম কিন্তু বটলটো সরু হওয়ার বাবে মানে বস্তা ভরাই লই গেছো বটলও ভরাব নালাগে কারণ বহুত কষ্ট হয় তো মানে বস্তা এডাল বস্তা এখন খুঁজি কেনে বস্তা এখন মেবি লই গেছো তো ইয়াত সহায় করার বাবে মানে সকলকে ধন্যবাদ জানাইছো এডাল হাঁপ নামারি আপনাদের সহায় করেছে নমস্কার রাইজ সকল তো মোক পার্থ মূলগতে একেলগে পড়া পার্থ সিহঁতর গাঁৱৰ কোন আহিছিলে তাতে একেলগে তিনি চাৰিজন হাঁহ বনাইছিলে ভুলবশতঃ বিষাক্ত বুলি এডাল তেওঁলোকে মাৰি দিলে উপায় নাই মই গ'লোঁ মই যোৱাৰ পিছত তাতে এডালে পাইছোঁ এডাল ৰেস্কিউ কৰিলোঁ পাৰ্থক ধন্যবাদ জনাইছোঁ সি বহুখিনি চেষ্টা কৰিছে মানে একচকল বুজাই আছিল তাতে কোনেও নামাৰে আৰু মোক লগত যোৱাৰ হয় কৰোঁতে আমাৰ যদুমণি হাৰিয়া ধৰি পেলাই আমাৰ সুদীপ্ত তো এতিয়া মই এতিয়া ৰিলিজ কৰি দিম তো এতিয়া কি হাব আপোনালোকে নিশ্চয় জানেই বাক্ৰাছ অসমীয়াৰ আমাৰ বাক্ৰাছ বুলি কয় আৰু ইয়াৰ কপাৰ হেডেড ড্ৰিংক কেটছ নাই মূৰটোৰ কালাৰটো চালে আপোনালোকে গম পাব কিয় কপাৰ হেডেড ড্ৰিংক কেটছ নাই বুলি কয় তো বেছি দেৰি নকৰোঁ এৰি দিওঁ মুকলি আকাশৰ তলত চেলো দোস্ত তো ৰিকুৱেষ্ট এইটোৱে থাকিল পুনৰবাৰ কোনো যাতে নামাৰে কাৰণ জীৱ জন্তু মাৰিবলৈ নেপায় একচুৱেলি আৰু সাপ যিহেতু আমাৰ পৰ্যাৱৰণৰ মিত্ৰ সেইকাৰণে বচাই ৰাখক এইখিনি কৈয়ে নমস্কাৰ ধন্যবাদ